আজি ৰাতিপুৱা 6টা বজাত এই দৃশ্য, ৰাতিপুৱা গোটেইখন কুঁৱলীত আন্ধাৰ মুন্ধাৰ হৈ আছে। সুপ্ৰভাত সকলোলৈকে। মানে ৰাতিপুৱা আজি যেনেকৈ সদায় নিচিনাকৈ আজিও ফুৰিবলৈ আহিছিলোঁ টিকুৰ, মই টিকু বোলো উঠ বাহিৰত আহি দেখিলোঁ কি গোটেইখন বগা হৈ আছে নহয় চাৰিওফালে। খোৱাৰ পৰা বোলো ব'ল আজি স্কটলেণ্ডৰ পৰা আহোঁতে আমাৰ পৰিছে বৰফ, বৰফ পৰিছে গোটেইখন। মানে মোবাইলৰ হেতু ইমানখিনি ভালকৈ ধৰিব পৰা নাই, কিন্তু মুখত এনেকুৱা পৰি আছে মানে যেনে বৰফ পৰি থকা নিচিনা হৈছে। এইটোৰ পৰা আমি এতিয়া জামুগুৰি মেইন ৰাস্তাত আছোঁ, এতিয়া আপোনালোকক দেখাই আছোঁ বলক। ইমানখিনি কুঁৱলী আগতে দেখা নাই, এতিয়া এইটো দিনত বেছিকৈ কুঁৱলী পৰিছে। কেমেৰাত যিমান দেখিছে তাতকৈ আকৌ বেছি কুঁৱলী আছে। কিন্তু আজি ভাবিছোঁ ৰাতিপুৱা আৰম্ভণিৰ পৰা আপোনালোকক সকলো দেখাই যাওঁ, কিনো কৰোঁ কিনো নকৰোঁ চাই থাকক। এতিয়া লগৰ গোটেইখিনিকে মানে উঠাই থৈ যাম এটা এটাকৈ, ৰাস্তাটো যাওঁতে গোটেইখিনিকে পাৰি যাওঁ যে। ইয়াহা চাৰো তাৰ কৰাহি কৰা হে দা বহুত। এয়া চাওক এনেকুৱা এনেকুৱা লাগিছে যে বৰফৰ দেশত ঘূৰি ফুৰিছোঁ, মানে এনেকুৱা ফিল হৈছে মানে। ক কিবা এটা আমি হেৰি কৰিম, চুচৰি নিয়াত চুচৰি এই সেই দুখন লৈ নাহিলোঁ, টক্টা দুচৰ লৈ আহিব লাগিছিলে। দুচৰাই লগাই ল'ম আৰু, জেৰা দুচলা ভৰিত পানী। এতিয়া এনেকৈ স্কেটবৰ্ড চলাম এতিয়া আমি। এতিয়া আমাৰ ঠাণ্ডা নকলো আহি পাই গ'লহি, নকল পাইডল পাইডল। ই এই চাইকেলখন সদায় এই আগ চাকাত পাণ নাই তেনেকৈ চলাই আহে, ইমান এলাহী মানুহ পাণ নিদিয়ে। এতিয়া চবকে মানে উঠাই উঠাই এফালৰ পৰা লৈ আহি আছোঁ, ইফালে নকুল আহিলে, ইফালে নকুল আহিলে, আৰু এইফালে এইটো কালা যাদু ৰখি আছে, এইটো কালা যাদু। তোমালোকৰ গাঁৱত এখন বৰফ পৰিছে, আমাৰ গাঁৱত শিল পৰি আছে, আমাৰ গাঁৱত শিল পৰি আছে সেইজনী আমাৰ। এতিয়া আমি গোটেই মুখা গৈ আছো কাশ্মীৰৰ অভিমুখে। আপোনালোকে চাই থাকক ভিডিঅ'টো, গৈ পেলাই কি কৰোঁ আজিতো নদৌৰো, মৰি গ'লো নদৌৰো আজি। আৰাধনা এইটো কেনেকুৱা জাম্পাৰ, জাম্পাৰ টপিটো নাই দেখোন, চলাই আনিলা জুহে ধৰিম গ মানে আজি দৌৰা নহয়, মানে বৰষুণ বৰষুণ বৰফ মানে বেছিকৈ পৰিছে জোখতে। সেইকাৰণে এতিয়া হাতটো ঠাণ্ডা পৰিছে বুলি পকেটৰ হাতটো ভৰালোঁ, কিন্তু ভগৱানৰ কি লীলা, ভগৱানক বিচাৰিছে চাগে আমি আজি জুই ফুৱাটোকে। আপোনালোকে এইটো মোৰ পকেটত দেখি নাভাবিব অকণমান কিবা বেয়া বস্তু খাওঁ বুলি দেই, এইটো মানে পকেটত জুই ফুৱাবলৈকে থৈ দিয়া আছিলে কালি। সেইকাৰণে আমাৰ ডিষ্ট্ৰিক্ট কালি আই পি এছৰ ফুল মিনিংটো সুধিছিলোঁ দেই। ডিষ্ট্ৰিক্ট ক'লে গ'লা আই পি এছৰ ফুল মিনিংটো কি তাই কৈছে, কৈ দেখো ইণ্টাৰনেশ্যনেল পাঞ্জাৱ চাউথ আফ্ৰিকা। আই আশাত আইটো আগত আহিলে আমাৰ ইণ্টাৰনেশ্যনেলে আহিব লাগিব ডিষ্ট্ৰিক্ট মতে, বেলেগ আহিব নহ'ব। এতিয়া দেখিছে নহয় মাথা গৈ আছে, নাচালে নাচালে আমাৰ ডিষ্ট্ৰিক্ট। আমাৰ মানে মাঘ বিহু সহায় আমি চুৰ কৰা পৰম্পৰা আৰম্ভ কৰি লৈ থাকিব বোলে ফিল্ডৰ পেলাই জুই ধৰোঁগৈ গৈ পেলাই, ঠাণ্ডা যিহেতু বেছিকৈ পৰিছে ব'লক জুই ফুৱাওঁ। চুইমিং পুল দেখিছে নহয় দাঙি ল এটা, এইটো আমাৰ চুইমিং পুল দেই, চুৰ দিব চুৰ বুলি বান্ধি থাকো ৰ তোক। এইখন হ'ল আমাৰ বৰপুখুৰী পাৰৰ বিহু মেলা ফিল্ড। এতিয়া আমি নাচিম, ইয়াত বিহু মাৰিম, আনন্দ কৰিম, আনন্দ উৎসৱ পালন কৰিম, এই তাতে কি আনন্দ উৎসৱ পাতো। বাও ফিল্ডখন চাওক আমাৰ, এইখনে আমাৰ বৰপুখুৰী ফিল্ড, এইখন আমাৰ বৰপুখুৰী ফিল্ড। ইমান ল'ৰা ছোৱালী ইয়াতে দৌৰিলে, ইয়াৰ পৰাই চাকৰি পালে। কৃষ্ণ ক'লে গ'ল, এইটো কৃষ্ণ, কৃষ্ণ আহি পালে, কৃষ্ণ ঢাক খাই আহিছে গোটেইটো ন। দৃষ্টি ইয়াত আছে, ইয়াত আছে, ইয়াত পলিথিন দৃষ্টি সোপাল লৈ যোৱা, সেই চব তেতিয়াই গ'ল নহয়। চিপ্ছৰ পেকেট, পলিথিন, আৰু কি আছে পুৰিবলৈ, সেইটোও পুৰিব পৰা হৈ যাব বোলা। এতিয়া আমি 5 ৰুপীয়াকৈ কুৰকুৰিলৈকে জুই জ্বলাই নে চলতা হওঁ আহক। এইটো আমাৰ ঋতু আহি পালেহি, ঋতু ঋতু তোমাক কৈ মেলকৈ পাৰ্ট টুখনৰ এলিয়েনটোৰ নিচিনা লাগিছে। এইটো আমাৰ কৈ মেলকৈ যে প্লেন 2 নম্বৰ প্লেনখনৰ পৰা হেৰাই যে এলিয়েনটো। এতিয়া মই জুই কোৱা জ্বলাব চালোঁ, এইফালে বতাহো বহুত মৰি আছে, এইপিনে কুঁৱলীও পৰি আছে। সেয়া শুকুৱাই লৈ আহা, অহাৰ পৰা আমি আনিছোঁ বা তুমি আনা। Hours later. তলা মানুহ আছিল দে মোক দে, মই
কিস্তত গোটাল লাগিলি তোকা অ জুই জ্বলিব নে আজি কেনসেল নকলে আনিলে যাব রে খুপা সুখর খবর এই বাদ দিয়া আজি দুজনে জ্বলে অ মই আছো যোগাৰ যোগাৰ চোৱা আৰ্টত ন বাবা জুইত থাকি বেছিকে ধোঁৱাহে উঠিছে এইটো ব্লেক কথা বাৰু এয়া এতিয়া আমি প্লাষ্টিক ফুৱাইছো মানে বিভিন্ন ধৰণৰ প্লাষ্টিক যেনেকে চিখৰৰ পেকেট চিপছৰ পেকেট কুৰকুৰি পেকেট গোটেইখিনি ইয়াত ঢালিছো লগতে পকা পলিথিনো আছে এইটো কি পেকেট ক'ব নোৱাৰি আৰু মানে চবৰ পেকেট যে চব ভৰাই দিয়ে সেইটোত জুই খুৱাওঁ আমি দেই মানে ঠাণ্ডা বহুত বেছি পৰিছে গাটো ঠাণ্ডা পৰি গ'লে মানে বেমাৰে পাব আমাক সেইকাৰণে এইটো কলা হৈ যাব এতিয়া ঐ কলা হৈ গলি আছ এই মাকে ধুলে আজি আৰু এই চিন্তা নাই কলা পিন্ধি আহিছে এই গাত চাই খোপা ঠেলি দে চা দৃষ্টি কোনটো ল'ৰা মানে ফুল থকা মোজা পিন্ধে আপোনালোকে মোক কওকচোন এইকেইটা চাওক মনে মনে ক'ব পৰা খৰি চুৰ কৰি পৰা আনি আছে জেওৰা চুৰ কৰিছে ইহঁতে চোৰ ৰাতিপুৱা মানুহৰ ঘৰৰ পৰা ভয় খা তোমাৰ হাতত কিয় একো নাহিলে এতিয়া নকলে জাদৰ দেখাব চাওঁ তুমিও আঁতৰ হোৱা তাৰপৰা এই হাতটো চুটি হৈ যাব নকলৰ এইটো চাওঁ হাতটো ৱাৰত লাগি আছে নাচালে লৈ যাব লাগিব চবলৈ ট্ৰাই কৰিছে ওলোৱাচোন তুমি ওলোৱাচোন তুমি আমাৰ টিকো পাৰিলে চাওক চেম টু চেম গাইছা কপিয়াত বহাই দিব মোৰ ইউটিউবৰ পৰা কপিয়াত বহি যাব একেবাৰে সুৰটো এনেকুৱা চিধা চিধি এনেকে গৈ থাকে তৰংগটো নাই মানে এইটো কমেণ্টটো শুনা লতা মংগেশকাৰ যদি জিন্দা থকা হলে এতিয়া ওপৰৰ কৈছে কি ভগৱান আচ্ছা বাবু যে উঠা লিয়া আচ্ছা বাবু বেমাৰ গিয়া বুলি কৈছে আমাৰ পাৰ্টিয়ে দৌৰা আৰম্ভ কৰিলে দেই মানে ময়ো দৌৰো ইয়াত আৰু ইয়েও দৌৰে বাৰু
আজি কি হৈছে মানে আজি গাটো ইমান ভাল লগা নাই সেইকাৰণে মানে আমাৰ দৌৰা নাই সেইকাৰণে ইয়াক কৰি আছো আপোনালোকে নাভাবিব যে মানে ফিল্ডলৈ আহি পেলাই ফটো আমি কৰি আছো ধৰ কিবা কৰি আছো আমিও দৌৰোঁ মানে আজি দৌৰা নাই বিশেষকৈ আপোনালোকে ইমানখিনি মৰম দি আছে মোক তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু মাত্ৰ অকণমান দূৰত আছো আৰু তাৰপিছত 1,00,000 ছাবস্ক্ৰাইবাৰ মোৰ কমপ্লিট হৈ যাব মানে 2,500 বাকী আছে আৰু আপোনালোকে জলদিকে মানে ছাবস্ক্ৰাইব কৰি দিয়ক যাতে মানে 1,00,000 কমপ্লিট কৰিব পাৰোঁ মই অঁ তিথি গ'ল বে ইমান কম সময়ত মই ইমানখিনি দূৰ অতিক্ৰম কৰিম বুলি ভবাই নাছিলোঁ সপোনটো মাত্ৰ এয়া সফল হৈছে আপোনালোকৰ বাবে আপোনালোকৰ মৰম চেনেহৰ বাবে সদায় এনেকৈ মৰম চেনেহ কৰি যাব বুলি আশা থাকিল মোৰ আৰু মোৰ ফালৰ পৰা আপোনালোকলৈ বহুত বহুত মৰম ঐ তোনে জুই ফুৱাবি পিনে জুই ফুৱাবি নেকি জুই ফুৱাবি মই কৰিলে বাৰু চুই পেলাই গেম খেলা আৰম্ভ হৈছে এইটো মানে উইনজো ৰাতিপুৱাৰ পৰা ধান্দা ইয়াৰ পইচা ইনকাম কৰা গোটেই দিনটো গেম খেলে 5 টকা 6 টকা ইনকাম কৰে ই আপোনালোকে ৰুটি খাব ঠাণ্ডা নালাগে তেতিয়া এতিয়া আমি সিহঁতক বিদায় দিছো বাই বাই হৈ গ'ল মই বহুত দূৰ পালোগৈ এতিয়া বাই বাই দিয়ে আছে এতিয়া আমিকেইটা যাওঁ আজি মই এফালে যাম বাকীখিনি কণ্টিনিউ কৰি আছো দেখাই আছো ব্লগটোত ৰাতিপুৱালে ইমানখিনিয়ে কোনটো লাগিব চিম্পু ইয়াতো এখন এৰি এৰা নাই এতিয়া দেখিছেতো এতিয়া আমি কাপোৰ লৈ আছো আপোনালোকক দেখাই আছো দেই পাছতকে ক্লাছখন দেখিলেতো জানেই মই আৰু মোৰ কেমেৰাটোক দেখাবলৈ কেতিয়াও নাপাহৰোঁ এতিয়া কাপোৰ বিচাৰি গোটেইখন ঘূৰি ফুৰিছোঁ কিন্তু কাপোৰ পোৱা নাই আমাৰোতো এনেকুৱা ফিল হৈছে আমি অহাৰ আগে আগে গোটেইখিনি কাপোৰ লৈ পেলাই কোনোবাই শেষেই কৰিলে নেকি এতিয়া আমি আহিছোঁ জেকেট বিচাৰিবলৈ কিন্তু এটাও পোৱা নাই জেকেট পোৱা নাই এইটো দেখি একো নকওঁ আৰু এতিয়া আহিলোঁ জোতা কালেকশ্যনলৈ জোতাখিনি বহুত ধুনীয়া ধুনীয়া আছিলে মানে কম দামতে বহুত ধুনীয়া ধুনীয়া জোতা এতিয়া ল'বলৈ আহিছিলোঁ নিজৰ কাপোৰ কিন্তু ল'লোগৈ এইখিনিহে কিটচেনৰ বস্তু ইয়ালৈ আহিছে কাউণ্টাৰত ৰখিব লাগে চবতকৈ বেয়া কাম এইটোৱে এতিয়া মোতকৈ আগতে আকৌ সিহে পালেগৈ একো নাই আৰু দেৰি হৈছে যেতিয়া অকণমান ৰখি দিওঁ সেইবুলি ভাবি ইফালে সিফালে মানুহ চাই পেলাই এনজয় কৰি পেলাই ৰখি দিলোঁ অকণমান সময় এতিয়া কাউণ্টাৰত বস্তুখিনি পইচা দি পেলাই হ'ল এতিয়া আমি আহিলোঁ ইয়ালৈ বিশাললৈ গ'লে যে আপোনালোকে বেগ লৈ যাব ভাই এটা বেগত 18 টকাকৈ লয় ভাবকচোন আমাৰ দুটা মনত এতিয়াহে বুদ্ধিটো খেলাইছে মানে 10 টকীয়া কেৰি বেগ এটা যদি লৈ অহা হ'লে এতিয়া এইটো পৰিস্থিতি নাহে বাৰু যি নহওক বস্তুখিনি লৈ পেলাই আমাৰ হ'ল এতিয়া চাওকচোন ৰাতিয়ে হ'ল গৈ ভিতৰত থাকোঁতে গমেই নাপালোঁ লাইটৰ পোহৰত আজি মোৰ পিঠিত পাক ঢকা পৰিব ঘৰত গৈ এতিয়া বস্তু ল'বলৈ আহিছিলোঁ কিবা আহে কিন্তু আৰু বস্তু ল'লোগৈ কিবা মেইন বস্তুখিনি নল'লোৱে ল'লোগৈ বেলেগ বস্তু বোলো উপায় নাই আৰু এতিয়া যিমান যি হয় সোনকালে ঘৰ যাব লাগে এতিয়া আমাৰ হৈ গ'ল বজাৰ চজাৰ কৰা হৈ গ'ল এতিয়া আমি গৈ আছো ঘৰলৈ লগত চিম্পু চিম্পুৱে মানে নতুনকৈ কাপোৰ পিন্ধি পেলাই পিন্ধিয়ে ল'লে দেখিলে নহয় তাৰমানে কি বুলি কয় তাৰ ঠাণ্ডা লাগিছে এতিয়া সেইটো অঁ জেগা নোহোৱা কাৰণে পিন্ধি ল'লে এনেই পিন্ধে কিন্তু কি এইখন আমাৰ তেজপুৰ মহানগৰী এইজন এইখন টনিক্স যাহা ঘুচ দেখি আমাৰ অকাত নেহিহে এতিয়া আমি গৈ আছো এতিয়া আমি দুটাই কোনো ফগে ঘৰলৈ বুলি ৰাওনা হ'লোঁ এতিয়া জামুগুৰি চেণ্টাৰ পালোহি এতিয়া গৈ আছোঁ ঘৰলৈ জুই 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 ফুৱাই আছে চব সেয়া
সবে জুই ফুয়ে আছে মানে ইমানে বেশি ঠান্ডা যে হ্যাঁ জামুগুলো পুরা কমলি মারিছো